নমস্কাৰ সকলোকে মোৰ নতুন মিনি ব্লগটোলৈ আৰু আজি মই বনাবলৈ লৈছোঁ ইয়া কলডিলৰ পকৰি। পকৰি বনাবলৈ মই কলডিলৰ প্ৰথমৰ অংশটো কাটি লৈছোঁ আৰু তাৰ লগত লৈছোঁ পিঁয়াজ জলকীয়া। মই প্ৰথমে কলডিলত ভালকৈ নিমখখিনি দি লৈছোঁ। নিমখ দিয়াৰ পিছত এইখিনি মই ভালদৰে সানি ল'ম। এইখিনি ইয়াত দেখিছে মই ভালদৰে সানি লৈছোঁ। কলডিল আৰু পিঁয়াজখিনি সনাৰ পিছত মই ইয়াত দিছোঁ আধা বাটি আটা গুড়ি, আধা বাটি বেচন, জোখ অনুসৰি হালধি দিছোঁ, অকণমান জিৰা পাউডাৰ গুড়ি দিছোঁ। এইখিনি এতিয়া মই ভালদৰে সানি ল'ম। সনা প্ৰায় হৈ গৈছে, এতিয়া অলপ পানী দি আৰু ভালকৈ সানিম। ভালদৰে গোটেইখিনি সানি হৈ গৈছে। সানি হৈ যোৱাৰ পিছত মই এতিয়া ইয়াতে এড কৰিম নৰসিংহৰ পাত। এইখিনি গোটেইখিনি ভালদৰে সানি ল'ম। এতিয়া মই এইখিনি 20 মিনিটমানৰ কাৰণে ঢাকি থ'ম। এতিয়া মই কেৰাহীখন পাতিলোঁ। কেৰাহীখন পতাৰ পিছত তেল দিছোঁ। এইফালে মোৰ তেল গৰম হৈ গৈছে আৰু এইফালে পেষ্টটো ধুনীয়াকৈ বনি গৈছে। এয়া দেখিছে মোৰ পকৰি ৰেডি হৈ গৈছে। এয়া চাওক ধুনীয়া হৈছে। ৰেচিপিটো ভাল লাগিছে যদি আপোনালোকেও ট্ৰাই কৰিব। তাৰ বাবে লৈছোঁ মই পদুনা, বিলাহী, পিঁয়াজ আৰু নিমখ একেলগে। তাৰ পাছত লৈছোঁ মই ইয়াৰ কেঁচা বুট, জলকীয়া, আদা। চাটনি ৰেডি। আৰু এয়া আমাৰ পকৰি চাটনি ৰেডি।